Hello friends, মোৰ চেনেলত স্বাগতম জনাইছোঁ। মই আজি 38 চেষ্টৰ বাবে কটৰী ব্লাউজৰ কাটিং ডাইৰেক্ট কাপোৰৰ ওপৰত কৰি দেখাম। প্ৰথমতে লাইনিঙৰ ওপৰত কাটিং কৰিম। লাইনিংটো মই 1 মিটাৰ লৈছোঁ 38 চেষ্টৰ বাবে। প্ৰথমতে এনেকৈ ডাবল ফল্ড কৰিছোঁ। এতিয়া ব্লাউজটো লেন্থ ল'ম 14 ইঞ্চ, এইটো 30 ইঞ্চৰ ৰেডি হ'ব। যিমান লেন্থ থাকে তাত 1 ইঞ্চ প্লাছ কৰি ল'ব। এনেকৈ চিন টানি দিলোঁ। এতিয়া শোল্ডাৰ ল'ম 6 ইঞ্চ, কাৰণ এইটো বেছি ডিপ নেকত নবনাওঁ, সেইকাৰণে 6 ইঞ্চ ৰাখিছোঁ। এনেকৈ 6 ইঞ্চ আৰু এঠাইত দি সমান কৰি ল'ম। এতিয়া আৰ্মহোল ল'ম 6.25 ইঞ্চ। 38 চেষ্টৰ 4 ভাগৰ এভাগ ল'ম এতিয়া 9.5 ইঞ্চ আৰু 1.5 বা 2 ইঞ্চ মাৰ্জিনৰ বাবে মই 1.5 ইঞ্চ ৰাখিছোঁ। 34 তাৰ 4 ভাগৰ এভাগ ল'ম 8.5 ইঞ্চ। 1 ইঞ্চ বেক ডাউনৰ বাবে 10 ইঞ্চ মাৰ্জিনৰ বাবে এনেকৈ মিলাই দিলোঁ। এতিয়া এইফালে আৰ্মহোলৰ শ্বেপ দি দিলোঁ। এতিয়া নেকটোৰ বহলটো ৰাখিছোঁ 2.5 ইঞ্চ আৰু বেক নেকটোৰ লেন্থ ৰাখিছোঁ 6 ইঞ্চ। তলফালে ৰাখিছোঁ বহলটো 3 ইঞ্চ। বক্স বনাই ল'ম। গামোচা দি দিম। কাটিং কৰি ল'ম বেক পাৰ্টটো। বেক পাৰ্টটো কাটিং কৰি ল'লোঁ। ইফালে য'ত ফিটিং লাইন আছিল তাত এনেকৈ কাট লগাম ভালদৰে। এতিয়া ফ্ৰণ্ট পাৰ্টটোৰ কাটিং কৰিম। প্ৰথমতে এডাল চিন টানি সমান কৰি ল'ম। এতিয়া এইটো কটৰী কাঠত বনাম, সেইকাৰণে 1 ইঞ্চ এক্সট্ৰা ল'ম বেক পাৰ্টতকৈ। একেবাৰে সহজ পদ্ধতি হয় ব্লাউজ কাটিং কৰা। ডাইৰেক্ট কাপোৰৰ পৰা আপুনি কাটিং কৰিব পাৰিব। ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইফালে 1/2 ইঞ্চ সৰু কাজ পট্টিৰ বাবে লৈ লৈছোঁ। এনেকৈ তাৰপিছত এনেকৈ বেক পাৰ্টটো এনেদৰে বঢ়াই দিম। তাৰপিছত বাকীখিনি চেম টু চেম এনেকৈ ল'ম। বেক পাৰ্টটো উঠাই দিওঁ, ভালদৰে ল'ম। এতিয়া ফ্ৰণ্ট নেকটো লেন্থ ৰাখিম 6.5 ইঞ্চ। আপুনি কম বেছি কৰিব পাৰে। আৰু তলফালে আহিছোঁ বহলটো 3 ইঞ্চ। বক্স বনাই ল'ম। এনেকৈ ৰাউণ্ড শ্বেপ দি দিছোঁ। এতিয়া এইটো কটৰী ব্লাউজ বনাম, সেইকাৰণে বেল্টৰ বাবে জোখ লৈছোঁ 12 ইঞ্চ ওপৰৰ পৰা। এনেকৈ আঁচ টানি দিলোঁ। এতিয়া প্ৰথমতে মাৰ্জিন যিমানখিনি আছিল সেইখিনি উলিয়াই ল'ম 1.5 ইঞ্চ এনেকৈ। এতিয়া ইয়াৰ পৰা ইয়ালৈ যিমান হ'ল তাৰ 3 ভাগ কৰিম। 3 ভাগ কৰি 2 ভাগ লৈ ল'ম কটৰীৰ বাবে। এইফালৰ পৰা লৈছোঁ 2.5 ইঞ্চ আৰু এইফালৰ পৰা লৈছোঁ নেকৰ ফালৰ পৰা 5.5 ইঞ্চ। এতিয়া এনেকৈ পইণ্ট কেইটা মিলাই দিম। কটৰী শ্বেপ দি দিলোঁ। এতিয়া এইফালে 1 ইঞ্চৰ শ্বেপ দি দিম। এনেকৈ এতিয়া কাটিং কৰি ল'ম। তাৰ আগতে এইখিনি আৰ্মহোলৰ চাইডে 1/2 ইঞ্চ ভিতৰত ল'ম ফ্ৰণ্ট আৰ্মহোলৰ। ফ্ৰণ্ট পাৰ্টটোৰ কাটিং কৰি ল'লোঁ। প্ৰথমতে বেল্টৰ কাটিং কৰিম। কটৰী পাৰ্ট দুটা কাটিং কৰিম। এই কটৰীটো কাপোৰত জইন কৰিব নোৱাৰি, এইটো এক্সট্ৰা কাপোৰত বহাই ল'ব লাগিব। তাৰপিছত বেল্টত 1 ইঞ্চ এক্সট্ৰা আছে, সেই কমাই ল'ম। ইফালে জইনটো খুলি ল'ম। এতিয়া স্লিভছৰ কাটিং কৰিম। স্লিভছটো এনেকৈ 4 ফল্ড কৰি আহিছোঁ ওপৰৰ ফালে ফল্ডৰ চাইড। এতিয়া স্লিভছটো লেন্থ ল'ম 9 ইঞ্চ। এইটো 8 ইঞ্চত ৰেডি হ'ব। 8 ইঞ্চৰ ৰেডি হ'ব এইটো।
8 inch উঠাই দি দিছোঁ এতিয়া এইফালে ডাউন কৰিম 3.5 inch এনেকৈ স্টান দিলোঁ এতিয়া লিপছৰ চেপ দিবলৈ এইটো আৰ্মহোলটো মেজাৰমেণ্ট কৰি ল'ম ইয়াৰ পৰা ইয়ালৈকে ফিটিং লাইনত যিমান হ'ল সিমান লৈ ল'ম জুখিবলৈ এনেকৈ 8 inch পালোঁ 8 inch লৈ লৈছোঁ এতিয়া ইয়াৰ পৰা ইয়ালৈকে চেপ দি দিম লিপছৰ এইফালে মাৰ্জিন যিমান ৰাখিছিলোঁ বডি পাৰ্টত সিমান লৈ ল'ম 1.5 inch আৰু এইফালে স্লিভছ ৰাউণ্ড 11 inch হয় 5.5 inch লৈছোঁ আৰু 10 inch মাৰিব লাগে এতিয়া এইফালে হাফ ইঞ্চ ভিতৰৰ ফালে ফ্ৰণ্ট স্লিভছৰ ফালে এক্সট্ৰা কাটিং এতিয়া কাটিং কৰি ল'ম চেণ্টাৰত কাটি ল'ম খুলি ল'ম দুটা পাৰ্ট ফ্ৰণ্ট স্লিভছটো কাটিং কৰিম স্লিভছৰ কাটিং হৈ গৈছে এতিয়া কটৰী পাৰ্টৰ মই এইটো ডাবল ফল্ডেড কাপোৰৰ ওপৰত বহাই ল'ম প্ৰথমতে চেম টু চেম ৰাখি ল'ম এনেকৈ ৰাখি লৈছোঁ এতিয়া এইফালে 1 inch এক্সট্ৰা ল'ম এইফালেও 1 inch ল'ম আৰু ওপৰৰ ফালে হাফ ইঞ্চ ল'ম হাফ ইঞ্চ এতিয়া ইয়াৰ পৰা ইয়ালৈকে এনেকৈ মিলাই দিম চেপটো আৰু এইফালে স্কেলৰ সহায়ত মিলাই দিম এনেকৈ আৰু ইয়াৰ পৰা ইয়ালৈকে যিমান হ'ল তাৰ হাফ কৰিম এনেকৈ হাফ কৰি ল'ম এতিয়া তলৰ ফালে 1.5 inch ল'ম এতিয়া এনেকৈ মিলাই দিম এইফালে আৰু এইফালে এতিয়া কাটিং কৰি ল'ম